नमस्कार बंधुसकल आपोनालोक सकलोके आमार चेनेलत स्वागतम जनाइछो बंधुसकल आमि आमार चेनेलत वास्तुशास्त्र निउमेरोलजी धर्मतत्व इत्यादि लै पब्लिश करि थाकु किन्तु लगत आमि आजिकालि एड करू मासरूम कल्टिभेशन एन्ड धूपकाठीर इंडस्ट्रीर ऊपरत तो आज आमि एगेन आलोचना करिम कोनबोर मिस्टेक आमि करिब नालागे धूपकाठी व्यवसायत आरु कासफुला मास কাল্টিভেশ্যনের উপর আর আপনি কত সাবধান হব লাগবে লাভদায়ক হব পাবর কারণে আপনি কি করা প্রয়োজন ইত্যাদি বিষয়বিল প্রথমে আলোচনা কল ধন পয়সা আমি পাব লাগবে আর কোয়া যায় লক্ষ্মী তাতে আহে যত নাকি শুদ্ধ কর্ম করা যায় যদি অশুদ্ধ আর বেয়া কর্ম করে তাহলে আপনি অলক্ষ্মী লাভ করে আর অলক্ষ্মী ক্ষণস্থায়ী হয় ক্ষন্তেকীয়া হয় গতি সেই কারণে আপনি যি কামে করুক তাক লক্ষ্মী প্রাপ্তি করবলে প্রয়াস করা প্রয়োজন ধন যাতে শুদ্ধ উপায় আহে তাক কৰিব প্ৰয়াস কৰিব ধূপকাঠি আৰু মাছৰুম ছিলেকশ্যন কৰা সেইকেইটাই মূল কাৰণ যাতে শুদ্ধ উপায়ে ধন আহে শুদ্ধ উপায়ে কৰ্ম কৰে আৰু লগতে মেক্সিমাম মানুহক ইনভলভ কৰিব পৰা এটা খুব ভাল ব্যৱসায় হৈছে এই দুটা অপৰচুনিটি বহুত আছে লাভদায়ক যথেষ্ট হয় গতিকে আমি তাক গুৰুত্ব সহকাৰে কৰাটো অতি প্ৰয়োজন এটা কথাটো হ'ল কি যেতিয়া আপুনি ধূপকাঠি কাম কৰে ধূপকাঠিত মেক্সিমাম ইছ্যুজ থাকে চেণ্টৰ গণ্ডগোলবিলাক পাৰফিউমত যদি গণ্ডগোল হয় তো আপুনি মেহনত কৰিলেও লাভ নাইকিয়া হৈ যায় কাৰণ কিয় পাৰফিউমটোৱে মেইন বস্তু হয় সেইকাৰণে পাৰফিউম ছিলেকশ্যনত আপুনি একদম সাৱধান হোৱাটো প্ৰয়োজন কোনটো পাৰফিউম আপোনাৰ কাৰণে বেষ্ট হ'ব আপুনি তাক একদম প্ৰথমৰ পৰাই সাৱধানে কাম কৰাটো প্ৰয়োজন কাৰণ বহুত ভেৰাইটি পাৰফিউম আছে 50-60 ওপৰৰ ভেৰাইটি পাৰফিউম আছে তো আপুনি কনফিউজ হৈ যাব পাৰে কিন্তু আপুনি চইচটো ভাল হ'ব লাগিব এতিয়া মই ৰিকমেণ্ড কৰোঁ আপোনাক জডেইকটো আপুনি ইউজ কৰিব পাৰে জডেইক নামৰ এটা ফ্লেভাৰ আছে খুব ভাল ব্লেক গোল্ড এছ টি এইটুকু মানুহে ইউজ কৰে কিন্তু হ'লেও জডেইকটো মেক্সিমাম ভাল হয় তাৰপৰা আপুনি সৰু কম দামী পাৰফিউম যিবিলাক জেচমিন বা কম দামী যিবিলাক পাৰফিউম আছে বাহুবলী এইবিলাক ইউজ কৰিব পাৰে কিন্তু ইমান ভাল ৰিজাল্ট আপুনি নাপাবও পাৰে গতিকে চেণ্টৰ কোৱালিটি আপুনি গুৰুত্ব দিয়াটো প্ৰয়োজন ছেকেণ্ড পাৰ্টটো হৈছে চেণ্টৰ লগত অইলৰ যিটো মিক্সআপ ছেকেণ্ড পাৰ্টটো হৈছে অইলৰ লগত চেণ্টৰ যিটো মিশ্ৰণ কৰে অইল আৰু চেণ্টৰ যিটো মিক্সিং কৰা যায় সেইটো ইম্পৰ্টেণ্ট আপুনি যদি ভালকৈ চেণ্ট আৰু অইল যদি মিক্স কৰা নাই যদি আপুনি বেছি পৰিমাণে অইল দি দিছে তেতিয়াহ'লে আপোনাৰ কোৱালিটি বেয়া হৈ যাব সেইকাৰণে অইল আৰু চেণ্ট মিক্স কৰিবলৈ আপুনি প্ৰথমতে শিকিব লাগিব প্ৰথমতে আপুনি এবাৰ প্ৰশ্ন কৰি লোৱাৰ প্ৰয়োজন যে কিমান লগত কিমান আপুনি অইল চেণ্ট মিক্স কৰিব অৰ্থাৎ এক লিটাৰ চেণ্টৰ লগত কিমান আপুনি অইল ব্যৱহাৰ কৰিব প্ৰথমতে আপুনি সুধি লোৱাৰ প্ৰয়োজন ইয়াৰ পিছত বিষয়টো হ'ল আপুনি ডিপিং যেতিয়া কৰিব মানে কাঠিডালত যিহেতু কাঠিবিলাক ৰেডিমেড থাকে এই কাঠিবিলাকত আপুনি কিমান পৰিমাণৰ অইল দিব বা মিশ্ৰণটো আপুনি লগাব তো সেইটো আপুনি সেইটো ইম্পৰ্টেণ্ট হয় আপুনি কেনেকুৱা ধৰণৰ ধূপকাঠি প্ৰস্তুত কৰিছে চ' বহু ধূপকাঠি কোম্পানী আছে যদি অকল অলপ 20% তেওঁলোকে চেণ্ট দিবলৈ কাম সামৰে কিন্তু আপুনি ভাল বনোৱাৰ প্ৰয়োজন আপুনি 100% চেণ্ট ইউজ কৰিব লাগিব তো 100% চেণ্ট ইউজ কৰিবৰ কাৰণে আপুনি 60% তিয়ালেই হয় 60% তিয়াই পেলাই যদি আপুনি ওলটাই দিয়ে কাঠিটো তো আল্টিমেটলি আপোনাৰ ধূপকাঠিডাল 100% তিতি যায় এতিয়া আপুনি মিক্সিং কৰাটো যদি আপুনি গম পালে মিক্সিং কৰাৰ তাৰপৰা যদি ভালকৈ আপুনি মিক্সিং কৰিলে তো ইয়াৰ পিছৰ পাৰ্টটো হ'ল আপুনি যেতিয়া মিক্সিং কৰি শুকুৱাব তাক 12 ঘণ্টা শুকুৱাব লাগে এটা কথা মনত ৰাখিব জলদি কৰিব গ'লে ধূপকাঠি সদায় প্ৰডাকশ্যন বেয়া হৈ যায় তো আপুনি অলপ সময় দিয়াটো প্ৰয়োজন আপুনি তাক কিছুদিনৰ কাৰণে ঘৰত ৰাখি দিয়াটো প্ৰয়োজন কাৰণ ধূপকাঠিৰ পেকেটটোলৈ গোন্ধ আহিব লাগিব নহ'লে আপোনাৰ কমপ্লেইন আহিব যে আপুনি ভাল ধূপকাঠি নবনায় বুলি তো পেকেটটোলৈ এটা স্মেল আহিবৰ কাৰণে আপুনি কিছুদিন ঘৰতে হোল্ডিং কৰি ৰাখিব পাৰে এইটো গতি অতি গুৰুত্বপূৰ্ণ এটা পাৰ্ট হয় গতিকে আপুনি ঘৰতে ৰাখিব 7 দিনৰ কাৰণে 6 দিনৰ কাৰণে তাৰপিছতে মাৰ্কেটত আপুনি দিব তো বহু লোকে ধূপকাঠি পেকেটবিলাকতো চেণ্ট মাৰি দিয়ে তো এইটো এটা বেলেগ বিষয় যিসকলে মাৰে তেওঁলোকৰ বেলেগ বিষয় বহুতে কি কৰে দুটা কাঠি বাহিৰত উলিয়াই দিয়ে ধূপকাঠি পলিথিনৰ ভিতৰত হয় দুটা বাহিৰত উলিয়াই দিয়ে যাতে গোন্ধটো বাঢ়ি ওলায় সেইধৰণৰ কামবিলাকো বহুতে কৰে কিন্তু কথাটো হ'ল কি আপুনি যাতে প্ৰপাৰলি কাম কৰে আপুনি যাতে ভাল ইনকাম হোৱা এটা যাতে আপুনি তৰিকা উলিয়াব পাৰে ভালকৈ যাতে আপোনাৰ ইনকামটো জেনেৰেট হয় তো সেইকাৰণে আপুনি একদম পাৰফেক্টলি কাম কৰিব চেষ্টা কৰিব মাৰ্কেটত যেতিয়া আপোনাৰ ভাল ৰেছপঞ্চ আহিব মানুহে আপোনাক ভালকৈ একচেপ্ট কৰি ল'ব আদৰি ল'ব যিহেতু আমি কৈছোঁ আপুনি আমাৰ ব্ৰাণ্ডবিলাক ইউজ কৰিব পাৰিব আমি আপোনাক 25 ব্ৰাণ্ড ইউজ কৰিব দিওঁ যিকেইটা ব্ৰাণ্ডৰ বিষয়ে আগৰ ভিডিঅ'বিলাক আমি কৈছোঁ তো 25টা ব্ৰাণ্ড আপুনি যিকোনো 4টা ব্ৰাণ্ড ইউজ কৰিব মাৰ্কেটত আপোনাক সদায় সকলোৱে ৰেছপেক্ট কৰিব যে আপুনি হয় ভাল ব্যৱসায় আপুনি কৰি আছে বুলি আপোনাক গুৰুত্ব দিব গতিকে এইটো হ'ল ধূপকাঠি বিষয়টো আৰু থাকিলে আমাৰ মাছৰুমৰ ক্ষেত্ৰত মাছৰুম মানে কাঠফুলা কাল্টিভেশ্যনত মেজৰ প্ৰব্লেম হয় যেতিয়া কোম্পানীবিলাকে আপোনাৰ পৰা বস্তুবিলাক কিনিব নে নিকিনে ড্ৰাই মাছৰুমটো আপোনাৰ পৰা কিনিব নেকিনে সেইটোহে আচলতে মেইন মেটাৰ হয় যদি ড্ৰাই মাছৰুমটো আপোনাৰ পৰা কিনে তো আপোনাৰ কাৰণে লাভদায়ক হয় কিন্তু আপুনি ড্ৰাই মাছৰুমতকৈ ফ্ৰেছ মাছৰুম বিক্ৰী কৰিবলৈ চেষ্টা কৰক ফ্ৰেছ মাছৰুমত মেক্সিমাম লাভ আছে ড্ৰাই মাছৰুমত বহুত বস্তু ভলিউমটো বহুত এমাউণ্টটো কমি যায় গতিকে ট্ৰাই কৰিব ড্ৰাই মাছৰুমত আপুনি ফ্ৰেছ মাছৰুম চেল কৰিবৰ কাৰণে
ইয়াৰ কাৰণে আপুনি এই সময়ত খেৰ ষ্টক কৰিব পাৰে আৰু গোটেই বছৰটোৰ কাৰণে আপুনি এইটো কাল্টিভেট কৰিব পাৰে। অলপমান টেম্পাৰেচাৰ ইছ্যু থাকে, কিন্তু টেম্পাৰেচাৰ ইছ্যু হ'লেও আপুনি তাক এটা টেম্পাৰেচাৰ মেইনটেইন কৰাই ল'ব পাৰে। তো মাছৰুম কাল্টিভেশ্যনটো ভেৰি ইম্পৰ্টেণ্ট, তাৰ পৰা বহুত বাই প্ৰডাক্ট বনোৱা যায়, বিভিন্ন ধৰণৰ ভাল ভাল প্ৰডাক্টবিলাক আজিকালিতো চাওমিনো বনোৱা যায় মাছৰুমৰ পৰা, লগতে প্ৰটিন পাউডাৰবিলাকতো মাছৰুমৰ পৰাই বনোৱা যায়। আৰু আজিকালি বিভিন্ন স্কুলবিলাকত মাছৰুমৰ যিবিলাক চাওমিন তাকো ল'ৰা বাচ্চাবিলাকক খাবলৈ দিয়া দেখা গৈছে। গতিকে ভাল এটা কাম হয়, ভাল অপৰচুনিটি হয়, হিউজ এমাউণ্টৰ প্ৰটিন থকা বস্তু হয়, গতিকে আপুনি তাক কৰিব পাৰে। তো আগে সাবধান হ'ব, 30 দিনলৈকে তো ইয়াৰ একো প্ৰডাকশ্যন বা 25 দিনলৈকে একো ধৰণৰ গ্ৰ'য়ে নহয় বা অকল মাইচিলিয়াম ফৰ্মেশ্যন হয়, বাকী একোৱেই নহয়। গতিকে আপুনি টেনশ্যন ল'ব নালাগে যে প্ৰডাকশ্যন হ'ব, প্ৰডাকশ্যন হ'বই, ভাল ৰিজাল্ট আপোনাক দিবই দিব। গতিকে তাৰপিছত যেতিয়া আপুনি ছিঙিব, ছিঙা সময়ত এটলিষ্ট তাৰ আগত এদিন পানী নিদিব, যাতে পানী বেছি দি দিলে কি হৈ যায়, কাষ্টমাৰেও ভাবে কি বহুত পানী দি পেলাই বিক্ৰী কৰিছে আৰু আপোনাৰ বস্তু যেতিয়া শুকাই যায় ই কলা দাগো বহি যায়। গতিকে এইখিনি গুৰুত্বপূৰ্ণ হয়। আপুনি যিমান পাৰে অৰ্গেনিক কৰক, নিম অইল ইউজ কৰিব, বেছি কেমিকেল ইউজ কৰাতকৈ চূণ ব্যৱহাৰ কৰিব পাৰে। তো এইধৰণে কৰক মাছৰুমৰ ক্ষেত্ৰত। আৰু যদি আপুনি ভাবে যে হয় মই এই দুটা ফিল্ড গ্ৰ' কৰিব বিচাৰিছোঁ, প্ৰপাৰ গাইডেঞ্চ আপোনাক লাগে, প্ৰপাৰ ছাৰ্ভিচ লাগে, তো এই বিষয়ত আপুনি ভালকৈ আগবাঢ়িব বিচাৰিছে, তেতিয়াহ'লে নিশ্চয় আপোনালোকে আমাক কমেণ্ট কৰিব বা আমাৰ হোৱাটছএপ নাম্বাৰত আপুনি নিশ্চয় হোৱাটছআপ কৰিব। মই আগৰ হোৱাটছআপ নম্বৰ আপোনাক কৈ দিছোঁ, 8486100124, 8486100124। আপুনি তাতেও আমাক আপুনি আমাক হোৱাটছআপ কৰিব পাৰে। আৰু যদি বিষয়টো অধিক নলেজ জানিব বিচাৰে তো জানিব পাৰিব। যদি স্পাউন লাগে আপুনি স্পাউনৰ কাৰণে আমাক আপুনি অৰ্ডাৰ কৰিব পাৰে। যদি আপুনি ধূপকাঠি, ৰ মেটেৰিয়েল, এভৰিথিং লাগে আপুনি আমাৰ পৰা ল'বও পাৰিব। আৰু যদি আপুনি ভাবে যে মই মোৰ ওচৰৰ অঞ্চলখিনিক, মোৰ সমাজখনক যদি মই স্বাৱলম্বী কৰিব বিচাৰোঁ বা নিজে আগবঢ়াৰ লগতে তেওঁলোকক যদি আপুনি স্বাৱলম্বী কৰাৰ কিবা আপোনাৰ প্লানিং আছে, তেতিয়াহ'লে নিশ্চয় ধূপকাঠি আৰু মাছৰুমৰ প্ৰজেক্টটো আপুনি কৰাটো প্ৰয়োজন আছে। আমি কি ধৰণে ৱৰ্কশ্বপ অৰ্গেনাইজ কৰোঁ, আমি কি ধৰণে প্ৰগ্ৰামবিলাক অৰ্গেনাইজ কৰোঁ, তাৰ ক্লিপিংখিনি মই ভিডিঅ'টো শেষত আপোনালোকক দি দিম। আপোনালোকে অলপ এজ এ ৰেফাৰেঞ্চ আপোনালোকে ইউজ কৰিব পাৰে বা বিভিন্ন এন জি অ', বিভিন্ন ক্লাব, তেওঁলোকে ইয়াক ৰেফাৰেঞ্চ হিচাপে তেওঁলোকেও বা তেওঁলোকে এই ধৰণৰ কামবিলাক কৰিব পাৰিব। তো আশা ৰাখোঁ আপোনালোকৰ জীৱনটো সুন্দৰময় হওক, আপোনালোকে জীৱনটো আৰ্থিকভাৱে ভাল হওক, ঘৰখনলৈ সুখ শান্তি আহক, ইনকাম হওক, লগতে ঘৰখনত সুখ শান্তি থাকক, সকলোৱে ভাল হওক। ইয়াৰে গহপুৰৰ বস্তুখিনি আমি গহপুৰতে বিক্ৰী কৰিছোঁ, দোকান 10টা দোকানে আমাক কমপ্লেইন মাৰি দিলে, তো আমি চেষ্টা কৰিম তেতিয়া কি বস্তুখিনি আমি ৰাখিব নোৱাৰোঁ, বিক্ৰী কৰিব কৰিবই লাগিব, আমি এই বস্তুখিনি বেলেগত নিবলৈ বিক্ৰী কৰিব কাৰণে, তো তেতিয়া আমাৰ খৰচটো বেছি হৈ যায়, তো লাভটো আপোনাকো কম দিব লগা হৈ যাব পাৰে যদি বেয়া কোৱালিটি হয়। তো সেইকাৰণে কোৱালিটি মেইনটেইন যিমান পাৰে ভালকৈ আপোনালোকে কৰিব। তাৰপিছত কি থাকিলে, এনেকুৱা পেকেটবিলাক যেতিয়া 12টা 12টাকৈ ল'ব, 12টা 12টা লোৱাৰ পিছত আপোনালোকে এনেকুৱা ধৰণে পেকেট থাকে, এই পেকেটত আপোনালোকে ভৰাই ভৰাই যাব লাগিব, এনেকৈ ভৰাব লাগিব 12টা 12টাকৈ, আৰু ওপৰত আপোনালোকে চেলো টেপটো সহজ কামটো পাই গ'ল, তেতিয়া অলপ পইচা হাতলৈ আহিব, তেতিয়া মনটো ভাল লাগিব আপোনাৰ, এটলিষ্ট কাম কৰাৰ ইচ্ছা থাকিব। তো নেক্সট টাইম আমি শিকিম, আপুনি যদি আৰু এক্সট্ৰা ইনকাম লাগে আপোনাক, তো আমি হাতে এইটো কেনেকৈ বনাব লাগে, আমি এইটো ছেকেণ্ড লেভেলত আমাক শিকাই, কিন্তু আমাৰ মানুহবিলাকৰ ইমান টাইম নাথাকে, এইটো সেইকাৰণে এটা প্ৰব্লেম আছে, হাতে বুটে নকৰে, যিবিলাক চেণ্ট 1 লিটাৰৰ লগত 3 লিটাৰ মিলোৱা যায়, 3 লিটাৰ অইল দিয়া যায়, কিছুমান থাকে 5 লিটাৰ দিয়া যায়, তো প্ৰত্যেকটো চেণ্টৰ লগত অইলৰ মিশ্ৰণটো হয়। আপোনালোকে প্ৰতিবাৰে কাম কৰোঁতে এই বস্তুটো খালী সামৰ হ'বলৈ মই আগতে কৈছোঁ, এই বস্তুটো আপুনি সামৰ হ'ব লাগিব যে আপোনালোকে আমি এইটো 1 লিটাৰ ইউজ কৰোঁ আৰু আমি এইটো 4 লিটাৰ ব্যৱহাৰ কৰোঁ। আপোনালোকে এইটো কৰিবৰ কাৰণে ইয়াৰ পৰা
ইয়ার পর আপনাদের এক কাপ লব লাগিব ইনস্ট্যান্ট আৰু চাৰি কাপ লব লাগিব এপৰা অয় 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 এতিয়া আপুনি কৰিব এটা আমি মিক্স কৰি ৰাখিছো এটো এটো কৈছে ইয়া আপোনাক জলদি জলদি ষ্টাৰ্ট ফিনিশ কৰি এটা কোচন আহিলে হেকৰ আমি আলোচনা কৰিম এটা আপোনাক 48 আৱৰ্স ৰাখিব লাগে 48 ঘণ্টা আপোনাক ৰাখিব লাগে মিক্স কৰি ৰাখিব লাগে আমি যদি ভাল কাম এটা করবো তো আমি এটা বেয়াকে আমি ইউজ করবো বেয়াকে নকরো এদিন আমি জানতে করি না কমপ্লিট চিঠি যাব এতিয়া এটা পলিসি এটা নকরে কি কষ্ট হয় কেন নকরে আমি নকরু কিন্তু এটা পলিসি যে পালে কি আপনাদের সেন্টার আপনার কোয়ালিটি ঠিক থাকে এই যে এনে কিবা এটা এটা হুকা বলি পারি পাই এটা হুকা বলার কারণে বহুত এটো প্রোডাকশন কোয়ালিটি পাই হুকা আর বহুত এনে কা রসি বান্ধি হুকা রসি বান্ধি হুকা রসি রুটাল বান্ধি দে মাঝে এনে কা দিয়ে সব এনে কা হুকা দে তে আপনি এটো এনে কা কইলে তে এই হুকা নিতে আপনার এটা মোটামুটি মই এতে 100% দি গলো মন্দিরত যা বনায় আপনি মন্দিরের পর ঢুকাই তো আপনি
আপুনি মাকে যেটা কৰি থাকিব কৰি থাকিব বজাৰ কৰি থাকিব আপুনি হেৰি হয় এনেকুৱা কামো আপুনি অলপ অলপ কৰিব নালাগে আৰু বহুতে কৰেও তাৰমানে আৰু কৰিলেও আপুনি চব চব যেতিয়া আপুনি কৰিছে বেয়াটো মানে অলপ নিগেটিভটো কৰিছে আপুনিতো বুজিয়ে কৰিব লাগিব তাৰমানে কি যদি আপুনি কেইটামান 20% আছে কেইটামান 30% দিয়ক অলপমান আপুনি 80% দিয়ক অইলটো এক্সট্ৰাকে লৈছে সেন্ট্ৰেল সেনৰ মিক্সাৰটো এক্সট্ৰা লৈছে অইলটো কৰিলে ডাব্বাৰ অকল অইল লৈ ল'ব লাগে অইল পিছত বেছিকৈ অকল লৈ ল'ব লাগে অকল অইল দিয়াব মানে অকল কাঠি লৈ ল'ব আকৌ এইটো এইখিনি লগাব কাঠিখিনি প্ৰথমতে আমি কাম কৰোঁতে এনেকৈ তিয়াই ল'ব ইমানটো পাৰ্চেণ্ট অইল অইল অকল অইল সেন্ট্ৰেল নাই দেখা ভাল নাই সেন্ট্ৰেল তিয়াই ল'লে আপুনি তাৰপিছত যিটো মিশ্ৰণ আহিলে সেইটো আপুনি কিমান তিয়াব নিজে ভাবি হেৰি কৰিব পাৰোঁ কোনোবা এজনে আপোনাৰ দুজন আছে এজনে কৈছে মই 50% কৰোঁ তেওঁ 70% কৰোঁ দুজনে এনেকৈ ভাগ কৰিব পাৰে যিজনে যিজনে অলপমান কৰিব তেওঁ অলপ কৰিব যিজনে বেছি কৰে বেছি কৰিব মিলাই দিলোঁ তাৰপৰা আপুনি এইটো চাব যে দোকানত দোকানৰ অৰ্ডাৰ আছে ধৰক আছে 100 পেকেট আছে 100 পেকেট বনোৱাৰ লগে লগে চিন্তা কৰোঁ যে তেওঁ কি বনাব লাগে বোলে মোক 75 ক'লে কোনোবা এজনে মই 75 কোৱা যেন মই ইমান বা দিয়ে দিবা লাগে তললে বাগৰি আহিছে মই ইমান দিম মোক যদি মোক 85 দিছিলে আমি এটা যিটো দেখাইছো এক লিটাৰ 4 লিটাৰ এইটো মই বাৰে বাৰে এখানে